এনেতো বেমাৰী হৈছে যথেষ্ট সংখ্যক, চেলাইন টেলাইনো লৈছে। আমাৰ এখনতো ইনডোৰ মানে ইনডোৰত পেচেণ্ট থকা হস্পিটেল নহয়, ইমাৰ্জেঞ্চি হিচাপে আমি পেচেণ্টখিনি চোৱা হয় আৰু ডেলিভাৰীখিনি ভৰ্তি কৰা হয়। ইমাৰ্জেঞ্চি হ'লে আমি সেইখিনি তেনেকৈ চিকিৎসা লৈ পেলাই ভাল পালে যায়গৈ, আৰু যিখিনি বেছি চিৰিয়াছ পেচেণ্ট আহে সেইখিনি আমি বোকাখাট বা যোৰহাট মেডিকেল বা গোলাঘাট চিভিললৈকে ৰেফাৰ কৰা হয়। এডমিট মানে এডমিট বুলি ইনডোৰটো হোৱা নাই, তাৰমানে ইনডোৰ হ'লে ষ্টাফ লাগিব যথেষ্ট সংখ্যক, ৱাৰ্ড হ'বলৈ হ'লে তেনেকুৱা হোৱা নাই যিহেতু ষ্টাফ কম আছে। তেনেকৈ চলি আছে মডেল, গোটেইখনে তেনেকৈ আছে গোলাঘাট ডিষ্ট্ৰিক্টৰ। লেবৰেটৰী আছে, লেবৰেটৰী যিখিনি টেষ্ট আমাৰ ইয়াত হয় মানে চবৰে লেবৰেটৰী টেষ্টবিলাক বেলেগ বেলেগ। আপোনাৰ চিভিলত বেছি হয় কিছুমান, এনেকুৱা মডেলত কম হয়, বা পি এইচ চি মিনি পি এইচ চিবিলাকত আৰু কমকৈ হয়। আমাৰ কেইটা টেষ্ট হয়, 39 টেষ্ট আমাৰ হয় মডেলৰ, আৰু তেনেকৈ চিভিলত বেছি হয়। এতিয়া আমাৰ সেইখিনি হয় টেষ্ট, চুগাৰ সেইখিনি আছে, আছে লেবৰেটৰী আছে, ভৱন আছে। এক্সৰে নাই, এক্সৰে মেচিনটো দিলে, এক্সৰে মানে এক্সৰে ৰেডিঅ'গ্ৰাফাৰ দিয়া নাই। ৰেডিঅ'গ্ৰাফাৰ দিব চাগে, এই গুৱাহাটীৰ পৰা মানুহ আহিছিলে এন এছ এমৰ, তাৰপৰা হেড অফিচৰ পৰা আহিছিলে, আহি পেলাই চাই গ'ল, চাই গৈ পেলাই তেওঁলোকে লিখি লৈ গৈছে যে ৰেডিঅ'গ্ৰাফাৰ এজন অতি সোনকালে দিম বুলি কৈ থৈ গৈছে। কেনেধৰণৰ চিকিৎসাটো ৰোগী এতিয়া ভাইৰেল ফিভাৰে বেছি হৈছে, ভাইৰেল ফিভাৰ আপোনাৰ ডিচেণ্টেৰী ডায়েৰিয়া এইখিনি হৈছে। সেইখিনি আমাৰ যথেষ্ট সংখ্যক মেডিচিন আছে, চেলাইন আছে, আমি তেনেকৈ চিকিৎসা লৈছোঁ, সেইখিনিতো ইয়াতে ভাল হৈ গৈছে, তেনেকুৱা হেৰি নাই। কাজিৰঙাবাসী ৰাইজে বহু আন্দোলন কৰাৰ পিছত, বিভিন্ন দল সংগঠনে আন্দোলন কৰাৰ পাছত কাজিৰঙাত আজি প্ৰায় 5 বছৰৰ আগতেই এখন শুভাৰম্ভ কৰিলে কাজিৰঙাৰ শ্বহীদ বেজা বৈষ্ণৱ বুলি হস্পিটেল, যি 3 মহলীয়া। কিন্তু দেখিবলৈ পোৱা গৈছে হস্পিটেলখনত, চিকিৎসালয়খনত 20খন বেডৰ বাহিৰে আৰু একো পোৱা নাযায়, আৰু ইয়াত সাধাৰণ আপোনাৰ প্ৰাথমিক চিকিৎসা এটাৰ বাহিৰে একো পোৱা নাযায় ইমান ডাঙৰ এখন হস্পিটেলত। আপুনি যদি চায় যে কাজিৰঙালৈ বহু ধৰণৰ পৰ্যটক আহে, বা কাজিৰঙাখন, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনক সুৰক্ষা কৰা বনকৰ্মীসকলে যদি কিবাৰ কাৰণত বন্য জন্তুৰ পৰা আঘাতপ্ৰাপ্ত হয়, তাৰ পাছত যদি এই হস্পিটেলখনলৈ অনা হয় ততাতৈয়াকে চিকিৎসাৰ বাবে ইয়াত কিন্তু কোনো ধৰণৰ চিকিৎসা পোৱা নাযায়। ইয়াত সাধাৰণ প্ৰাথমিক চিকিৎসাটো ইয়াত পাবলৈ বহুত অসম্ভৱ, ইয়াৰ সম্পূৰ্ণভাৱে জগৰীয়া হৈছে অসমৰ স্বাস্থ্য বিভাগ। আৰু এই কাজিৰঙাত যি শ্বহীদ বেজা বৈষ্ণৱ হস্পিটেল স্বাস্থ্য চিকিৎসালয়খন আছে, এইখনে আচলতে অসমৰ চিকিৎসা বিভাগটো বা স্বাস্থ্য বিভাগটোৰ যে এটা ফোপোলাস্বৰূপ এই হস্পিটেলখনৰ পৰাই গম পোৱা যায়। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সদায় দাবী কৰি আহিছিলোঁ যে কাজিৰঙা এখন অত্যাধুনিক আৰু উন্নত মানদণ্ডৰ চিকিৎসালয় আমাক লাগে বুলি। কিন্তু আজিলৈকে অসম চৰকাৰে বা মাননীয় মুখ্যমন্ত্ৰীয়ে হওক বা স্বাস্থ্যমন্ত্ৰী, তেনেকুৱা এখন হস্পিটেল কিন্তু আমাক কাজিৰঙাবাসী ৰাইজক তেখেতসকলে দিব পৰা নাই। ই অতি দুখৰ বিষয় যে যিখন বৰ্তমান আমাৰ কাজিৰঙাত চিকিৎসালয় আছে, সেই চিকিৎসালয়খনত যিবিলাক সাৰ সজ্জম বস্তু আমাক দৰকাৰ আছে সেই দৰকাৰী বস্তুবিলাকো নাই। আৰু যি দুই এটা আছে, যেনেকৈ ধৰক এক্সৰে মেচিনটো আছে, কিন্তু এক্সৰে মেচিনটো চলাবৰ বাবে ইয়াত অপাৰেটৰ নাই। ই কিমান লজ্জাজনক কথা, অসম চৰকাৰে যিকেইটা বস্তু ইয়াত দিছে তাক কিন্তু চলাবলৈ অপাৰেটৰ নাই দিয়া, আৰু যিকেইটা অপাৰেটৰ ইয়াত দিছে চলাবৰ বাবে সেইকেইটা কিন্তু বস্তু ইয়াত এই পৰ্যন্তলৈকে আহি পোৱাহি নাই। গতিকে সম্পূৰ্ণ এক বিপৰীতভাৱে এই চিকিৎসালয়খনক অসম চৰকাৰে চলাই আছে, আৰু ই অতি আচৰিত বা ৰহস্যজনক। গতিকে আমি পুনৰবাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ, এই হস্পিটেলখন অতি সোনকালে উন্নত মানদণ্ডৰ কৰক, ইয়াত সকলো ধৰণৰ সুবিধা ৰাখক, আৰু যিমান ডক্টৰ বা নাৰ্ছৰ ইয়াৰ প্ৰয়োজন হয় ইয়াত অতি সোনকালে নিযুক্তি দিবৰ বাবে আমি পুনৰবাৰ অসম চৰকাৰ, মুখ্যমন্ত্ৰীক আৰু স্বাস্থ্যমন্ত্ৰীক দাবী জনাইছোঁ।